কাম কৰি আছো। কিবা সারপ্রাইজ আহি আছে, সারপ্রাইজ অতি শীঘ্রে। হ্যালো গাইস, কি খবর তো গাইস? আজি কেইটামান ইম্পর্টেন্ট আর ইন্টারেস্টিং আপডেট লৈ আহিছো অসম ইউটিউব কমিউনিটি রিলেটেড। তো ভিডিওটা একদম শেষলৈ চাই থাকিব। তো গাইস, আজি ফার্স্ট আপডেটটো হৈছে কংকন তালুকদার রিলেটেড। তো কংকন তালুকদারে লবলৈ ওলাইছে কাওয়াসাকি সুপাৰ বাইক। আৰু এই কাওয়াসাকি সুপাৰ বাইক কোনখন বা কেতিয়া লব কংকন তালুকদারে কি কৈছে হৰ ভিডিঅ গলি আমি চাই লওঁ। হোৱাটস আপ পিপল এণ্ড গাইস, আপোনালোকক এটা আপডেট দিব আছে আৰু বহুত দিনৰ আশা এটা পূৰণ হ'ব গৈ আছে। এই মঙলবাৰ, ডেট মিনচ 20 তাৰিখ, 20 ডিচেম্বৰত আমি আমাৰ নিজৰ সুপাৰ বাইক, আমাৰ সুপাৰ বাইকখন ল'ব গৈ আছোঁ। তো আশা কৰিছোঁ আপোনালোকে আহিব 20 তাৰিখে 3টা বজাত কাওয়াসাকি শ্ব'ৰুম গুৱাহাটী, য'ত আপোনালোকে আহি কেনে আমাৰ হেপী মুমেণ্টৰ ইউ ন' গাইজ উইটনেছ হ'ব পাৰিব। তো এভৰি ওৱান ইজ ইনভাইটেড আৰু অ'পেন ইনভাইটেশ্যন হয় এইখন। তো আপোনালোকে আহিব বুলি আশা কৰিছোঁ। তো গাইজ চলো আমি আপোনালোকক লগ পাম, ইয়াতে বাকী ডিটেইল আছে। ইউ তো গাইছ, নেক্সট আপডেটটো হৈছে ডিম্পু বৰুৱা ৰিলেটেড। তো ডিম্পু বৰুৱা এইবাৰ মাঘ বিহুৰ সময়ত কিবা চাৰপ্ৰাইজ দিম বুলি কৈছিলে। তো ইয়াৰ বিষয়ে ডিম্পু বৰুৱাই নিজে জনাইছিলে কি কৈছে সৰু ভিডিঅ' আমি চাই লওঁ। তো হে দোস্ত, সেয়া মোৰ লগত ট্ৰিপ আছে, হেল্ল' আৰু ট্ৰিপৰ বন্ধু আছে সকলোৱে। আমি মানে কিবা এটা কাম কৰি আছো, কিবা চাৰপ্ৰাইজ আহি আছে, চাৰপ্ৰাইজ অতি শীঘ্ৰে কিবা এটা মানে বনাই থকা হৈছে, বেলেগ টাইপৰ বস্তু, বিহু বুলি পিঠা লাৰু নহয়, বেলেগ। তো গাইছ, নেক্সট আপডেটটো হৈছে বিকাশ চেত্ৰী ৰিলেটেড। তো বিকাশ চেত্ৰীৰ তৰফৰ পৰা খুবেই ভাল খবৰ যে ফাইনেলি বিকাশ চেত্ৰীয়ে লগ কৰিছে বলিউডৰ খুবেই জনপ্ৰিয় গায়ক বাদশাহ। তো বিকাশ চেত্ৰীয়ে বাদশাহৰ লগত তোলা ফটো আপোনালোকৰ স্ক্ৰীণত দেখাইছোঁ।